নমস্কার ছাত্র ছাত্রীসকল, আজি আমি নবম শ্রেণীর গণিতর তো পার্ট 7 আরম্ভ করিম। তো সকলকে মোর ইউটিউব চ্যানেল প্রজ্ঞা আসামলে স্বাগতম জানাইছো। তো আহা আমি ভিডিওটো স্টার্ট করো। আমি এই 2.3 ইয়া এবিলাক একর কেটা করে দিছো, আমি 2.32 পৰা স্টার্ট করিম। আমি হ্যাঁ 2.3 টু নাম্বার কুয়েশনটো কি আছে আমি চাম। টু নাম্বার কুয়েশনটো তোমালোকে চাবা যে এক্স কিউব, তোমালোকে কিতাপখন ওলাই ল'বা, এক্স কিউব মাইনাছ এ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ এক্স মাইনাছ এ ৰে হৰণ কৰি পোৱা ভাগশেষ উলিয়াব দিছে। আমি এক্স মাইনাছ এ ৰে হৰণ কৰিম, কাক হৰণ কৰিম চাবা, হৰণ কৰিম এক্স কিউব মাইনাছ এ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ এ, এইটুক হরণ করিম এক্স মাইনাস এ রে হরণ করিম। সাবা মনোযোগ দিবা। এতিয়া এনেকুৱা হরণৰ ক্ষেত্ৰত আমি প্ৰথমতে চাব লাগে ইয়াৰে প্ৰথম পদটো চাব লাগে, ইয়াৰে প্ৰথম পদটো চাব লাগে। ইয়াতে আছে তোমালোকৰ কি এক্স আৰু ইয়াতে আছে এক্স কিউব। তো তোমালোকে জানা যে এক্সৰ লগত কি পূৰণ কৰিলে আমি এক্স কিউব পাম, সেইটো চাব লাগে। তো ডেফিনেটলি এক্স স্কুৱেৰ পূৰণ কৰিলে আমি কি পাম, এক্স কিউব পাম। তো সেইকাৰণে আমি ইয়াতে এটা কি পূৰণ কৰি দিম, এক্স স্কুৱেৰ। তো আমি কি পালোঁ, এক্স কিউব পালোঁ, এইটো টু নাম্বাৰ হা। তো এক্স স্কুৱেৰ পূৰণ কৰি দিলোঁ, কি পালোঁ, এক্স কিউব পালোঁ, ঠিক আছে। এতিয়া এৰ লগতো আমি এক্স স্কুৱেৰ পূৰণ কৰিম, তাৰমানে এইটো আছে মাইনাছ এ, ইয়াৰ লগতো এক্স স্কুৱেৰ পূৰণ কৰিব লাগিব, এইটো মাইনাছ এ, তাৰ লগতো এক্স স্কুৱেৰ পূৰণ কৰি দিয়া, তেতিয়াহ'লে কি পালোঁ, মাইনাছ এ এক্স স্কুৱেৰ, ঠিক আছে, কি পালোঁ, মাইনাছ এ এক্স স্কুৱেৰ। তো সেইটো এইটোৰ লগত এইটো পূৰণ কৰি আমি মাইনাছ এ এক্স স্কুৱেৰ পালোঁ। তো সেইখিনি ক'ত বহুৱাম, ইয়াতে বহুৱাম, মাইনাছ এ এক্স স্কুৱেৰ ইয়াতে বহাই দিলোঁ, ঠিক আছে। এতিয়া আমি এইখিনি বিয়োগ কৰিব লাগিব, হয়। তো বিয়োগ কেনেকৈ কৰিম চাবা, ইয়াতে প্লাছ থাকিলে আমি মাইনাছ ভাবিব লাগিব আৰু মাইনাছ থাকিলে এইটো কি ভাবিব লাগিব, প্লাছ ভাবিব লাগিব, হয়নে, প্লাছ হৈ যাব। এতিয়া এক্স কিউবৰ পৰা এক্স কিউব বিয়োগ হ'লে এইটো জিৰ' হ'ব, আৰু এ এক্স স্কুৱেৰৰ পৰা এ এক্স স্কুৱেৰ বিয়োগ হ'লে কি হ'ব, জিৰ' হ'ব। তেতিয়াহ'লে কি নামিব, ছিক্স এক্স নামি গ'ল, তাৰপিছত আৰু কি নামিল, মাইনাছ এ নামি গ'ল, নিশ্চয় বুজি পাইছা। এতিয়া আমি চাব লাগিব যে এক্সৰ লগত কি পূৰণ কৰিলে আমি ছিক্স এক্স পাম, হয়, নিশ্চয় তোমালোকে জানা এক্সৰ লগত কি পূৰণ কৰিলে আমি ছিক্স এক্স পাব লাগিব। কি পূৰণ কৰিম আমি, ছিক্স পূৰণ কৰিম, তেতিয়া তাৰমানে এক্সৰ লগত আমি কি পূৰণ কৰিম, প্লাছ ছিক্স পূৰণ কৰিম, তেতিয়া এইটো কি পাই গ'লোঁ, ছিক্স এক্স পাই গ'লোঁ, নিশ্চয় বুজি পাইছা। এতিয়া এৰ লগতো ছিক্স পূৰণ কৰিব লাগিব, মাইনাছ এৰ লগতো কি পূৰণ কৰিব লাগিব, এতিয়া ছিক্স, তেতিয়াহ'লে কি হ'ব, মাইনাছ ছিক্স এ হ'ব, হয়নে। তো তেতিয়াহ'লে মাইনাছ ছিক্স এটো মই ইয়াতে বহুৱাম, মাইনাছ ছিক্স এ হৈ গ'ল, নিশ্চয় বুজি পাইছা। এতিয়া ইয়াৰ পৰা এইখিনি বিয়োগ কৰিব লাগিব, এতিয়া ইয়াতে প্লাছ আছে এইটো হ'ব মাইনাছ, এইটো মাইনাছ আছে এইটো হ'ব প্লাছ। তো ছিক্স এক্সৰ পৰা ছিক্স এক্স বিয়োগ হ'লে এইটো জিৰ' হ'ব। এতিয়া ইয়াতে চোৱা, ডাঙৰটো এনেকুৱা এটাত প্লাছ এটাত, বহুতে এইবিলাকত গণ্ডগোল কৰে, সেইকাৰণে মই কৈ দিছোঁ, এটাত প্লাছ আৰু এটাত যদি মাইনাছ থাকে তেতিয়া ডাঙৰ মাইনাছে কৰিব লাগিব আমি হা, কিন্তু ডাঙৰটোৰ আগত যি চিন থাকে সেইটোৱে বহিব। তো এইটো ডাঙৰ, তাত তাত প্লাছ আছে, তো প্লাছে বহিব। এতিয়া ইয়াতে ওৱান আছে, তো ছিক্সৰ পৰা ওৱান বিয়োগ হ'লে কি হ'ব, ফাইভ, তাৰমানে আমাৰ কি হৈ গ'ল, ফাইভ এ। তো এইটোৱে হ'ল আমাৰ ভাগশেষ, তো এতেকে নিৰ্ণয় ভাগশেষ, ভাগশেষ কিমান, ফাইভ এ। তো নিশ্চয় বুজি পাইছা। তো নেক্সটলৈ যাওঁ, এতিয়া এইবাৰ চাৰিৰ এক নম্বৰটো চোৱা, টু পইণ্ট টুৰ, টু পইণ্ট থ্ৰী চৰি। তো তিনি নম্বৰটো তোমালোকক মই গৃহকাৰ্য দিছোঁ, আমি এতিয়া চাৰিৰ এক নম্বৰটো কৰিম চাবা, এইটোৰে হৰণ কৰিব লাগে, হৰণ কৰি ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰিব লাগে। তো একেই কাম, তোমালোকে নিশ্চয় বুজিয়ে পাইছা, এইটো চাব লাগিব এক্স স্কুৱেৰ, এক্স স্কুৱেৰ হ'ল এক্স, এইটো হ'ল এক্স কিউব, এক্সৰ লগত কি পূৰণ কৰিলে এক্স কিউব পাম, এক্সৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে আমি কি পাম, এক্স কিউব পাম, এইটো পাই গ'লোঁ। এতিয়া দুইৰ লগতো এক্স স্কুৱেৰ পূৰণ কৰিব লাগিব, তাৰমানে মাইনাছ দুটোৰ লগত, মাইনাছ টুৰ লগত যেতিয়া এক্স স্কুৱেৰ পূৰণ কৰিম
তেতিয়া মাইনাস টু এক্স স্কুয়ার হব। এটা এইটু কত বহিব? ইয়াতে বহিব, কারণ ইয়াতে চলকৰ ঘাত দুই আছে, পূরণ করেও আমি চলকৰ ঘাত দুই পাইছো, তো ইয়াতে বহিব মাইনাস টু এক্স স্কুয়ার। নিশ্চয় বুঝি পালা? এতিয়া আমি ওপৰৰ পৰা এইখিনি বিয়োগ করিম ন, বিয়োগ করলে কি হব চাবা, এইটো প্লাস আছে হবগৈ মাইনাস, মাইনাস আছে হবগৈ কি প্লাস, তো এক্স কিউবৰ পৰা এক্স কিউব বিয়োগ হলে এইটো জিরো হব। এতিয়া চোৱা, এনেকে এটাত প্লাস এটাত মাইনাস থাকিলে আমি কৰিব লাগিব মাইনাস, কিন্তু ডাঙৰটোত যি চিন থাকে সেইটোৱে হব, এইটো ডাঙৰটোত মাইনাস আছে থাকিব মাইনাস, তো এইটো চাৰিৰ পৰা দুই বিয়োগ কৰিলে কি হল, দুই হল, টু এক্স স্কুয়াৰ হৈ গল। নিশ্চয় বুজি পাইছা? এতিয়া এইটো নামিব প্লাস টুৱাইছ এক্স নামি গল, আৰু এইটো নামিব কি প্লাস ফাইভ নামি গল। তো নিশ্চয় বুজি পালা? এতিয়া চাবা, আমি প্রথমটো চাব লাগিব, ইয়াতে আছে কি এক্স, ইয়াতে আছে কি টু এক্স স্কুয়ার, মানে এক্সৰ লগত কিবা এটা পূৰণ কৰি মাইনাস টু এক্স স্কুয়াৰ পাব লাগে, হয়নে? তো এডাল মাইনাসটো পূৰণ কৰিবই লাগিব, কাৰণ ইয়াতে প্লাস আছে ইয়াতে মাইনাস, তেতিয়াহে এডাল মাইনাস পাম, ঠিক আছে? আৰু এটা দুই লাগিব, আৰু ইয়াতে এটা এক্স থাকি গল ন, দুটা এক্স পূৰণ হ'ব লাগিব, গতিকে এটা এক্স দিব লাগিব, তাৰ মানে আমি কি পূৰণ কৰিব লাগিব মাইনাস টু এক্স। বুজি পালা? নিশ্চয় মাইনাস টু এক্স, তেতিয়া কি পালোঁ, মাইনাস টু এক্স স্কুয়াৰ পাই গ'লোঁ, ঠিক আছে? এতিয়া এতিয়া এই মাইনাস টুৰ লগতো এইটো পূৰণ কৰিব লাগিব, মাইনাস টুৰ লগত মাইনাস টু এক্স পূৰণ কৰিব লাগিব, মাইনাছে মাইনাছে কি হৈ গ'ল প্লাছ হৈ গ'ল, আৰু দুই দুগুণ কি হ'ল ফ'ৰ এক্স প্লাছ ফ'ৰ এক্স, এতিয়া সেইটো ক'ত বহুৱাম, ইয়াতে বহুৱাম প্লাছ ফ'ৰ এক্স। নিশ্চয় বুজি পালা? ঠিক আছে, এতিয়া এইটো মাইনাছ হ'লে এইটো প্লাছ হ'ব, এইটো প্লাছ হ'লে এইটো কি হ'ব মাইনাছ হ'ব, তো এইটোৰ পৰা এই দুটা জিৰো হৈ যাব। এতিয়া ইয়াতে চোৱা, এটাত প্লাছ আছে এটাত মাইনাছ আছে, তো আমি কৰিব লাগিব মাইনাছে, কিন্তু ডাঙৰটোত যি চিন থাকে চিন সেইডালে বহিব, তো চাৰিৰ পৰা দুই বিয়োগ কৰিলে টু এক্স প্লাছ এইটো কি ফাইভ, ঠিক আছে? এতিয়া আমি আকৌ ইয়াৰে প্ৰথম পদটো আৰু ইয়াৰে প্ৰথম পদটো চাব লাগিল, ইয়াৰে প্ৰথম পদটোত কি আছে এক্স আছে, ঠিক আছে, আৰু ইয়াৰে ইয়াত আছে মাইনাছ টু এক্স আছে ন, তো এক্সৰ লগত কি পূৰণ কৰিলে মাইনাছ টু এক্স পাম, সেইটো চাব লাগিল, তো আমি কি পূৰণ কৰিম মাইনাছ টু পূৰণ কৰিম ন, তেতিয়াহ'লে কি পালোঁ মাইনাছ টু এক্স পালোঁ। নিশ্চয় বুজি পালা? ঠিক আছে, এতিয়া এইটোৰ লগতো ইয়াক পূৰণ কৰিব লাগিব, তো মাইনাছে মাইনাছে হৈ গ'ল তোমালোকৰ প্লাছ, দুই দুগুণ হৈ গ'ল কিমান চাৰি, ঠিক আছে? তো এতিয়া এইটো মাইনাছ থাকিলে আমি ল'ব লাগিব কি প্লাছ, প্লাছ থাকিলে এইটো ল'ব লাগিব কি মাইনাছ, তো নিশ্চয় বুজি পাইছা? তো এইটোৰ পৰা এইটো বিয়োগ হ'লে জিৰ' হ'ব, এতিয়া এনেকুৱা থাকিলে মই কৈছোৱে, তো এটাত প্লাছ এটাত মাইনাছ থাকিলে কৰিব লাগে মাইনাছ, এতিয়া ডাঙৰটোত যি চিন থাকে সেইটোৱে হ'ব, ডাঙৰটোত প্লাছ আছে প্লাছে হ'ব, পাছৰ পৰা চাৰি বিয়োগ কৰিলে এক, তো নিশ্চয় বুজি পাইছা? তো তোমালোকে লিখি ল'বা যে নিৰ্ণয় ভাগফল এইটো আৰু ভাগশেষ এইটো, সেইখিনি লিখি ল'বা, ঠিক আছে? ভিডিঅ'টো পজ কৰি লিখি ল'বা। এইবাৰ তিনি নম্বৰটো, চাৰিৰ দুইটো তোমালোকে নিজে কৰিবা, কৰি মোক দেখাবা, ঠিক আছে? এতিয়া এইটো কৰিব লাগে, আমি প্ৰথম চাব লাগিব থ্ৰী এক্সৰ লগত কিমান পূৰণ কৰিলে থ্ৰী এক্স কিউব পাম, তো থ্ৰী এক্সৰ লগত কি পূৰণ কৰিলে আমি থ্ৰী এক্স কিউব পাম, ঠিক আছে? মই কলা এডাল লৈ লৈছোঁ, থ্ৰী এক্সৰ লগত কি পূৰণ কৰিলে আমি থ্ৰী এক্স কিউব পাম, থ্ৰী এক্সৰ লগত থ্ৰীটো নালাগে বাৰু, এটা এক্স স্কুৱেৰ লাগিব ন, হয়নে নহয়? তেতিয়াহ'লে আমি থ্ৰী এক্স আৰু এক্স স্কুৱেৰ লগ লাগি থ্ৰী এক্স কিউব পালোঁ, তাৰমানে ইয়াতে আমি কি পূৰণ কৰিব লাগিব এক্স স্কুৱেৰ পূৰণ কৰিব লাগিব, তেতিয়াহ'লে কি পাই গ'লোঁ আমি থ্ৰী এক্স কিউব পাই গ'লোঁ ন। এতিয়া ওৱানৰ লগতো এক্স স্কুৱেৰ পূৰণ কৰিব লাগিব, তো ওৱানৰ লগত এক্স স্কুৱেৰ পূৰণ কৰিলে এক্স স্কুৱেৰে হ'ব, তো সেইটো ইয়াতে বহাম, চলকৰ ঘাটবিলাক একে আছে, ঠিক আছে? এতিয়া আমি ইয়াতে প্লাছ থাকিলে মাইনাছ ধৰিব লাগিব, মাইনাছ ধৰিব লাগিব, ঠিক আছে? এতিয়া চোৱা, তিনিটা এক্স কিউবৰ পৰা তিনিটা এক্স কিউব বিয়োগ হ'লে জিৰ', এতিয়া ইয়াতে চাবা দুয়োটাতে যদি মাইনাছ থাকে, ইয়াতো মাইনাছ আছে ইয়াতো মাইনাছ আছে, চিনডাল মাইনাছে হ'ব, কিন্তু কৰিব লাগিব প্লাছ, ইয়াতে ফাইভ আছে ইয়াতে ওৱান আছে, তো ছিক্স এক্স স্কুৱেৰ হ'ল, ঠিক আছে? এতিয়া এইটো নামিব প্লাছ টেন এক্সটো নামি গ'ল, এতিয়া থ্ৰীটো নামিব মাইনাছ থ্ৰী। নিশ্চয় বুজি পাইছা এইখিনি? এতিয়া
আমি চাব লাগিব থ্রি এক্সৰ লগত, এইটো থ্রি এক্স ন, তাৰ লগত কি পূৰণ কৰিলে আমি মাইনাছ এইটো পাব লাগিব, মাইনাছ ছিক্স এক্স স্কুৱেৰ পাব লাগিব। কি পূৰণ কৰিম চাবা, দুই এটা দিব লাগিব, তিন দুগুণ তেতিয়াহে ছয় হ'ব, আকৌ মাইনাছ এডাল দিব লাগিব ন, তাৰপিছত আৰু আমি এটা এক্স দিলে হ'ব, তেতিয়াহ'লে এক্স এক্স লগ লাগি এক্স স্কুৱেৰ পাম, প্লাছে মাইনাছে মাইনাছ হ'ব, আৰু তিন দুগুণ কিমান হ'ব, ছয় হ'ব। তাৰমানে আমি কি দিব লাগিব, মাইনাছ টু এক্স এটা পূৰণ কৰি দিব লাগিব, তেতিয়াহ'লে আমি কি পাম, মাইনাছ ছিক্স এক্স স্কুৱেৰ পাই গ'লোঁ। নিশ্চয় বুজি পাইছা, এতিয়া এইটোৰ লগতো ওৱানৰ লগতো টু এক্স পূৰণ কৰিব লাগিব, এতিয়া প্লাছে মাইনাছে হ'ব মাইনাছ, ওৱান আৰু টুৱাইছ এক্স পূৰণ কৰিলে টুৱাইছ এক্সে হ'ব, ইয়াতে বহিব চলকৰ ঘাত মিলিছে। নিশ্চয় বুজি পাইছা, এতিয়া এইটো মাইনাছ থাকিলে আমি প্লাছ ভাবিম, মাইনাছ থাকিলে কি ভাবিম, প্লাছ ভাবিম। এতিয়া এইটো তোমালোকৰ কি হৈ গ'ল, জিৰ' হৈ গ'ল। এতিয়া চোৱা দুয়োটাতে প্লাছ আছে, এতিয়া টেনশ্যনে নাই, চিনডাল প্লাছ হ'ব আৰু সহক দুটাও প্লাছ হ'ব। টেন এক্স প্লাছ টু এক্স টুৱেল্ভ এক্স হ'ল, হয়নে, এইটো মাইনাছ থ্ৰী হ'ল ন, নিশ্চয় বুজি পাইছা। এতিয়া আমি চাব লাগিল, ইয়াতে আছে থ্ৰী এক্স, ইয়াতে টুৱেল্ভ এক্স, তাৰমানে থ্ৰী এক্সৰ লগত কি পূৰণ কৰিলে আমি টুৱেল্ভ এক্স পাম, তো এটা চাৰি পূৰণ কৰি দিলে হ'ল, জাষ্ট তিন চাৰি গুণ বাৰ এক্স এটা, ঠিক আছে। তো আমি জাষ্ট এটা কি পূৰণ কৰিব লাগিব, প্লাছ ফ'ৰ, তেতিয়া কি পাই গ'লোঁ, টুৱেল্ভ এক্স পাই গ'লোঁ। তো নিশ্চয় বুজি পাইছা, এতিয়া ওৱানৰ লগতো চাৰি পূৰণ কৰিব লাগিব, প্লাছে প্লাছে হৈ গ'ল, প্লাছ এক চাৰি গুণ কিমান হৈ গ'ল, চাৰি, ঠিক আছে। এতিয়া ইয়াতে আমি প্লাছ থাকিলে কি বহুৱাম, মাইনাছ, আৰু প্লাছ থাকিলে বহুৱাম মাইনাছ, তো এইটোৰ পৰা এইটো বিয়োগ হ'লে জিৰ' হ'ব। ইয়াতে চোৱা, ইয়াতো মাইনাছ থাকিল, ইয়াতো মাইনাছ থাকিল, তো চিনডাল মাইনাছে হ'ব, কিন্তু সংখ্যা দুটা যোগ হ'ব, তিনিয়ে চাৰি সাত। তো এইটো হ'ল তোমালোকৰ ভাগফল, আৰু এইটো হ'ল ভাগ শেষ, তো নিৰ্ণয় ভাগফল, নিৰ্ণয় ভাগ শেষ। তো নিশ্চয় বুজি পাইছা, ভিডিঅ'টো পজ কৰি লিখি ল'বা। তো আজিলৈ এৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, তোমালোকে হোমৱৰ্কছবিলাক কৰিবা, ঠিক আছে। তো কিবা বুজি নাপালে কমেণ্টত জনাবা বা মোক হোৱাটছএপত মেছেজ কৰি দিব পাৰা। তো আজিলৈ এৰিছোঁ, ভালদৰে থাকিবা, পঢ়া শুনা কৰিবা, নমস্কাৰ।